মই নিজৰ ছাইডত গৈ আছিলোঁ, ইটো ছাইডৰ ফ্ৰণ্ট ছাইডৰ পৰা আহি কিনে ডাইৰেক্ট মাৰি দিলে ৰং ছাইডত আহি কিনে বহুত জোৰকৈ মাৰি দিলে। মোৰ পিছত আৰু চাৰি পাঁচখনমান তিনিখনমান গাড়ী আছিলে নেকি, গোটেইখিনিকে মুঠি আহিলে বহুতখন দুখ পালে। এই পেটত এইটো ফাটি গ'ল পেটটো। গাড়ী আছিলে তাত পিছত মোৰ পিছত তিনি চাৰিখনমান আছিলে নেকি, মানে তাইক ৰং ছাইডত আহি বহুত জোৰছে মাৰি দিলে, মানে মই একো গমেই নাপালোঁ। মই বেগো নামাৰিলে, বেগটো মাৰিব পাৰে ন, ইমান ধুনীয়াকৈ বেগ মাৰিব পাৰে, বেগ অকণমান বেগত চোৱা নাই, মানে বেগ মাৰি কিনে বেগ মৰানো হয়তো অলপ শ্ল' হ'ল, বেগটো নামাৰিলে আপোনালোকৰ গাড়ীতে পেচেঞ্জাৰ আছিলে নাই? মোৰ পেচেঞ্জাৰ নাছিলে, অকলে অকলে আছিলোঁ। মৰাণৰ সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা হয়। কথমপি প্ৰাণহানি নোহোৱাকৈ ৰক্ষা পৰিছে। মৰাণ নাৰ্ছিং হোমৰ সমীপত এখন ছুইফ্ট ডিজায়াৰ বাহনে মহতিয়াই নিলে ৰখাই থোৱা দুখন ই ৰিক্সা আৰু এখন ছুইফ্ট বাহনক। গুৰুতৰভাৱে আহত ই ৰিক্সা চালক বিতু চেতিয়া, লগে লগে আহত মৰাণ ফটিকাছোৱাৰ বিতু চেতিয়াক মৰাণ নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হয়। ঘটনাস্থলীত উপস্থিত হৈ মৰাণ আৰক্ষীয়ে চলাইছে তদন্ত। আমি ইয়াত ৰখি আছিলোঁ, আপোনাৰ এখন যোৰহাটৰ অভিমুখে আপোনাৰ ডিব্ৰু অভিমুখে আহি আছিলে এখন গাড়ী, আহি থাকোঁতে আপোনাৰ এতিয়া হালধীয়া গাড়ীখন আপোনাৰ ৰখি আছিলে আৰু ৰঙাখন আপোনাৰ এফালে গৈ আছিলে। মধ্যতে গাড়ীখন পটকাই ফুৰি আপোনাৰ দুখন বেটেৰী ৰিক্সাত আপোনাৰ এনেকৈ জোৰত মাৰি দিলে। জানো মালে আপোনাৰ এই ৰঙা বেটেৰী ৰিক্সাখন আপোনাৰ যিজন বালি বুলি কয় তেওঁ আপোনাৰ ইয়াৰ পৰা এনেকৈ পেটটো কাট খাই গ'ল, কাট খাই যেতিয়া আমি সেইজনক উলিয়াই মেলি লগতে বেটেৰী ৰিক্সাত মানে আপোনাৰ উঠাই নাৰ্ছিং হোমত আমি ভৰ্তি কৰিলোঁগৈ আৰু ইমানেই আৰু। দুখটো কোনটো গাড়ী আছে? দুখটো আপোনাৰ এইখন আপোনাৰ এই আপোনাৰ এইবাৰ বগা গাড়ীখনৰ কাট আছিলে, বগা গাড়ীখনৰ কাট আপোনাৰ বেটেৰী ৰিক্সা এখনো ৰখিয়ে এখনটো গৈ আছিলে ন, আৰু এখনটো যোৰহাটৰ পৰা আহি থকা গাড়ীখনটো পটককৈ ঘূৰি এফালে যে আপোনাৰ যে মাৰিছে সম্পূৰ্ণ ৰং ছাইডত আছে ন, কেইখন গাড়ী ক্ষতি হৈছে কি ক'লে আপোনাৰ এতিয়া বৰ্তমান আপোনাৰ তিনিখনেই আছে আপোনাৰ দুখন দুখন বেটেৰী আৰু এখন আপোনাৰ বেটেৰী ৰিক্সা দুখন আৰু আপোনাৰ হেৰি গাড়ী এখন চাৰিখন আপোনাৰ চাৰিখন হৈ গ'লে চাৰিখন আছে। আপনি দেখেন আপনি দেখে হ্যাঁ